অনুষ্ঠানবিলাকত মই ৰাইজক এটা অনুৰোধ কৰোঁ, আপোনালোকৰ হাতত যিবিলাক মোবাইল ফোন আছে তাৰ ফ্লেশ লাইটবিলাক জ্বলাব পাৰিবনে? এনেকে জ্বলিবনে? আজি এইটো এনেকে এবাৰ চাওঁচোন, চেষ্টা কৰি কিমান ধুনীয়া লাগে আপোনালোকে চাব। আজি টি এম পিৰ অনুষ্ঠান, এটা বেলেগ ধৰণৰ বস্তু এটা কৰি চাওঁ। এফালে জ্বলিছে, বঢ়িয়া। আৰু চাওঁ কিমানবিলাক তৰা আমি দেখা পাম আজি মাটিৰ ওপৰত, হয়নে? খুব ধুনীয়া লাগে, এবাৰ চেষ্টা কৰি চাওঁ। থেংক ইউ। এনেকৈ লৰাই দিয়ক এবাৰ, আপোনালোকে নিজে ভাল পাব। দিলে Oh, wow.